নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে। আৰু আজি আপোনালোকক বেবী চক্স কেনেকৈ বনায় তাকে দেখাম বুলি ভাবিছোঁ। আচলতে কোৰ্চাৰ সহায়েৰে বনোৱা হ'ব। এনেদৰে আপোনালোকে ভিডিঅ'টো আগলৈকে চাই থাকক, তেতিয়া সকলোখিনি গম পাব কেনেকৈ কৰিছোঁ। বিশেষ জটিল নহয় বাৰু, একেবাৰে উজু হয়, চালেই গম পাব, আপোনালোকেও কৰিব পাৰিব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু আৰু যিসকলে মোৰ চেনেলত নতুনকৈ ভিডিঅ' চাই আছে, সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়া আহিবলগীয়া সকলো বিভিন্ন ধৰণৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে আগতীয়াকৈ পাই থাকিব। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ।
আজি ভিডিওটো ইমানতে শেষ কৰিম বুলি ভাবিলোঁ। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু শেষলৈকে ভিডিঅ'টো যিসকলে চাই থাকিলে সেইসকলক বহুত বহুত ধন্যবাদ। আৰু পুনৰ এটা নতুন ভিডিঅ'ত আপোনালোকক লগ পাম। আজিলৈ আহোঁ, বাই বাই।